নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ভাৰতীয় নৌসেনা বিভাগত খালী হোৱা বিভিন্ন ধৰণৰ পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। যিবোৰ পদৰ বাবে বিশেষভাৱে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে সকলোৱে এপ্লাই কৰিব পাৰিব। লগতে ITI চাৰ্টিফিকেট থাকিলেও এপ্লাই কৰিব পাৰিব। গতিকে এই পোষ্টসমূহ কি আৰু পোষ্টসমূহৰ বাবে কেনেকৈ আবেদন কৰিবা, লগতে পোষ্টসমূহৰ বাবে আবেদনৰ শেষ তাৰিখ কি সেই সম্পৰ্কেও আমি আলোচনা কৰিম। লগতে ইণ্ডিয়ান নেভিত 230টা এপ্ৰেণ্টিছৰ পদ খালী হৈছে। এই এপ্ৰেণ্টিছৰ পদবিলাকত যদি তোমালোকে এবাৰ সুবিধা ল'ব পাৰা তেতিয়াহ'লে ভৱিষ্যতে ইণ্ডিয়ান নেভিত চাকৰি পোৱাটো চিয়'ৰ। গতিকে এই পদসমূহৰ বাবেও তোমালোকে আবেদন কৰিব পাৰিবা। মাত্ৰ মেট্ৰিক পাছ হ'লেই তোমালোকে আবেদন কৰিব পাৰিবা। গতিকে ভিডিঅ'টো তোমালোকে সম্পূৰ্ণকৈ চোৱা। যদি নিজকে এই পদসমূহৰ বাবে যোগ্য বুলি ভাবা তেতিয়াহ'লে এপ্লাই কৰিব পাৰিবা। এতিয়া প্ৰথমতে আমি চাই লওঁ ইণ্ডিয়ান নেভি ৰিক্ৰুইটমেণ্ট 2022 ষ্টাফ নাৰ্ছ, চিভিলিয়ান মটৰ ড্ৰাইভাৰ, ইনফৰমেশ্যন এছিষ্টেণ্ট পোষ্টৰ বাবে কেনেধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে আৰু লাষ্ট ডেট কেতিয়া হয়। ইণ্ডিয়ান নেভিৰ এই পোষ্টসমূহৰ বাবে ষ্টাফ নাৰ্ছ, চিভিলিয়ান মটৰ ড্ৰাইভাৰ, ইনফৰমেশ্যন এছিষ্টেণ্টৰ নটিফিকেশ্যন 8 তাৰিখে ইতিমধ্যে ঘোষণা কৰা হৈছে। ভেকেঞ্চি কেনেকুৱা ধৰণৰ আছে তোমালোকে চোৱা। নেম অফ দ্য পোষ্ট ষ্টাফ নাৰ্ছ, চিভিলিয়ান মটৰ ড্ৰাইভাৰ, ইনফৰমেশ্যন এছিষ্টেণ্ট। পোষ্ট ডেট হ'ল 8/9/2022। নাম্বাৰ অফ ভেকেঞ্চিজ চোৱা 49। প্লেচ হ'ল এক্ৰছ ইণ্ডিয়া। ইণ্ডিয়াৰ যিকোনো ঠাইত তোমাৰ এপইণ্টমেণ্ট হ'ব পাৰে। ইম্পৰ্টেণ্ট ডেটছ ফৰ ইণ্ডিয়ান নেভি ৰিক্ৰুইটমেণ্ট 2022। ইম্পৰ্টেঞ্চ ডেটখিনি হ'ল ষ্টাৰ্ট ডেট অফ ছাবমিট দ্য এপ্লিকেশ্যন 8/9/2022। 8/9 পৰা ইতিমধ্যে এপ্লিকেশ্যন ষ্টাৰ্টিং হৈ গৈছে, এপ্লিকেশ্যন দিয়াৰ ডেট। আৰু লাষ্ট ডেট হ'ল 28/9/2022। 28/9লৈকে সময় আছে। গতিকে যিসকলে এপ্লাই কৰিম বুলি ভাবিছা অতি সোনকালে এপ্লাই কৰিব লাগিব। এতিয়া ভেকেঞ্চি ডিটেইল তোমালোকে চোৱা, কোনটো পোষ্টৰ বাবে কিমান ভেকেঞ্চি আছে। নেম অফ দ্য পোষ্ট ষ্টাফ নাৰ্ছ। ষ্টাফ নাৰ্ছৰ বাবে ভেকেঞ্চি আছে 3টা। নেক্সট আহিলে লাইব্ৰেৰী ইনফৰমেশ্যন এছিষ্টেণ্ট। লাইব্ৰেৰী ইনফৰমেশ্যন এছিষ্টেণ্টৰ বাবে আছে 6টা পদ খালী। চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ সকলোতকৈ বেছি পদ খালী আছে, 40টা চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ পোষ্ট খালী আছে। সৰ্বমুঠ ভেকেঞ্চি হ'ল 49। এই পোষ্টসমূহত পে স্কেল কেনেকুৱা চোৱা। যিহেতু ইণ্ডিয়ান নেভিত যথেষ্ট সা সুবিধা দিয়া হয়, লগতে পে স্কেলো যথেষ্ট উন্নত হয়। ষ্টাফ নাৰ্ছৰ পে স্কেল চোৱা 44,900 to 1,42,400। আৰু লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন এছিষ্টেণ্টৰ পে স্কেল চোৱা 35,000 to 400 to 1,12,400। চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ পে স্কেল হ'ল 19,000 to 900 to 63,200। নেক্সট আহিলে এজ লিমিট। এজ লিমিটটো চাই লোৱা তোমালোকে। দ্য এজ লিমিট ফৰ ষ্টাফ নাৰ্ছ, চিভিলিয়ান মটৰ ড্ৰাইভাৰ এণ্ড ইনফৰমেশ্যন এছিষ্টেণ্ট পোষ্ট উইল বি এপ্লিকেবল এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ। এজ লিমিট উইল বি ৰিলেক্সড বাই 5 years ফৰ SC/ST কেণ্ডিডেটছ। এতিয়া SC/ST কেণ্ডিডেটৰ বাবে 5 বছৰ কিন্তু ৰিলেক্সেশ্যন থাকিব। 3 years থাকিব OBC কেণ্ডিডেটৰ বাবে। এতিয়া নাম্বাৰ অফ পোষ্ট ষ্টাফ নাৰ্ছৰ পোষ্টৰ বাবে আপাৰ এজ লিমিট হ'ল 45 years আৰু 18ৰ পৰা 45 yearsৰ ভিতৰত এপ্লাই কৰিব পাৰিব। আৰু লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন এছিষ্টেণ্টৰ কাৰণে হ'ল 30 years আপাৰ এজ লিমিট। চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ বাবে 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'লে এপ্লাই কৰিব পাৰিব। অৰ্থাৎ 18 to 25 yearsৰ ভিতৰত যদি তোমালোকৰ বয়স হয় তেতিয়াহ'লে চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ বাবে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন। ষ্টাফ নাৰ্ছৰ বাবে কি কোৱালিফিকেশ্যন লাগিব চাই লওক। কেণ্ডিডেটছ মাষ্ট হেভ পাছ মেট্ৰিকুলেশ্যন অৰ ইকুইভেলেণ্ট নাৰ্ছ ট্ৰেইনিং চাৰ্টিফিকেট। অৰ্থাৎ কেণ্ডিডেটে মেট্ৰিক পাছ কৰিলেই হ'ল আৰু লগত মাত্ৰ তেওঁৰ নাৰ্ছ ট্ৰেইনিঙৰ চাৰ্টিফিকেট লাগিব। নেক্সট আহিলে লাইব্ৰেৰী ইনফৰমেশ্যন এছিষ্টেণ্টৰ বাবে বেচেলৰ অফ লাইব্ৰেৰী ছায়েন্স অৰ লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন ছায়েন্সৰ ওপৰত বেচেলৰ হ'লেও হ'ব। 2 years relevant experience। 2 বছৰ যদি এক্সপিৰিয়েঞ্চ আছে সেই বিষয়ৰ ওপৰত তেতিয়াহ'লে তেওঁ আবেদন কৰিবৰ বাবে আৰু সুবিধা হ'ব। নেক্সট আহিলে চিভিলিয়ান মটৰ ড্ৰাইভাৰ। চিভিলিয়ান মটৰ ড্ৰাইভাৰৰ বাবে পাছ মেট্ৰিকুলেশ্যন। মেট্ৰিক পাছ হ'লেই হ'ব। নলেজ অফ ফাৰ্ষ্ট লাইন মেইনটেনেন্স। নেক্সট আহিলে মাষ্ট হেভ এ ড্ৰাইভিং লাইচেঞ্চ ফৰ হেভি মটৰ ভেহিকলছ মটৰচাইকেলছ।
মটৰচাইকেলছ বা হেভি মটৰ ভেহিকেল চলোৱাৰ যদি লাইচেঞ্চ আছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰিব লগত 1 year ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ এই বিষয়খিনিৰ ওপৰত এবছৰৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিলে ভাল হয় নেক্সট সিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব চাই লোৱা সিলেকশ্যন উইল বি বেছড অন দ্য ৰিটেন এক্সাম ড্ৰাইভিং টেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন এই তিনিটাৰ ভিতৰত সিলেকশ্যন প্ৰচেছ থাকিব Application fees চোৱা no application fees is required for the Indian Navy staff nurse civilian motor driver and information assistant recruitment 2022 এই যিকেইটা পোষ্ট ওলাইছে এটা পদৰ বাবেও তোমালোকে আবেদন কৰোঁতে কোনো ধৰণৰ ফিজ দিব নালাগে সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আমি কেনেকৈ এপ্লাই কৰিম হাউ টু এপ্লাই ফৰ ইণ্ডিয়ান নেভি ৰিক্ৰুইটমেণ্ট 2022 এই যিবিলাক পোষ্ট ওলাইছে ষ্টাফ নাৰ্ছ চিভিলিয়ান মটৰ ড্ৰাইভাৰ ইনফৰমেশ্যন এছিষ্টেণ্ট পোষ্টৰ বাবে আমি কেনেকৈ আবেদন কৰিম এতিয়া আমি প্ৰথমে মনত ৰাখিব লাগিব যে এই পোষ্টসমূহৰ বাবে আবেদন অনলাইন নহয় অফলাইন আবেদন হ'ব গতিকে candidates can download the application by visiting the official website www.joinindiannavy.gov.in এতিয়া ক্যান্ডিডেটে যি এপ্লাই কৰিব খুজিছে তেওঁ কি কৰিব লাগিব এই যেটো ইন্ডিয়ান নেভিৰ অফিচিয়েল ওয়েবসাইট আছে www.joinindiannavy.gov.in এইটো তোমালোকে যদি গুগলত সাৰ্চ কৰা তেতিয়া এইটো পাই যাবা আৰু মই ডেসক্ৰিপচন বক্সত ইয়াৰ লিংকটো দিম তাত গৈ তোমালোকে প্ৰথমতে এপ্লিকেশনখন ডাউনলোড কৰিব লাগিব তাৰপিছতে আহিলে ফিল আপ দা ডিটেইলছ ইন দা এপ্লিকেশন ফৰ্ম তাৰপিছত এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব লাগিব অল দা ৰিকুৱাৰ্ড ডকুমেণ্টছ এলং উইথ দা এপ্লিকেশনৰ লগত যিমানখিনি ডকুমেণ্টছ লাগে সকলোখিনি তাত এটাচ কৰিব লাগিব ক্যান্ডিডেটছ মাষ্ট সেন্ড দা এপ্লিকেশন থ্ৰু ৰেজিষ্টাৰ্ড স্পীড পোষ্ট মানে হয় ক্যান্ডিডেটে ৰেজিষ্টাৰ কৰিব লাগিব নহয় স্পীড পোষ্টৰ দ্বাৰা এপ্লিকেশনখন পঠাব লাগিব সুপাৰস্ক্ৰাইব দা পোষ্ট নেম অন দা এনভলপ এপ্লিকেশন ফৰ দা পোষ্ট অফ এপ্লিকেশনখন পঠাওঁতে যিটো এনভলপ থাকিব এনভলপটোৰ ওপৰত এপ্লিকেশন ফৰ দা পোষ্ট অফ বুলি যিটো পোষ্টৰ বাবে আবেদন কৰা হয় সেইটো লিখি দিব লাগিব সেই কথাষাৰ নিলিখিলে কিন্তু ৰিজেক্ট কৰা হ'ব নেক্সট আহিলে সেপাৰেট এপ্লিকেশন মাষ্ট বি সেন্ড ফৰ মোৰ দেন ওৱান পোষ্ট মানে এটা পোষ্টৰ বাবেই যে এপ্লাই কৰিব পাৰিব এনে নহয় যদি উপযুক্ত বুলি ভাবা তোমালোকে তেতিয়াহ'লে দুটা পোষ্ট বা তিনটা পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিবা মাত্ৰ এপ্লিকেশনবোৰ বেলেগ বেলেগ হ'ব লাগিব মানে আমি তিনটা পোষ্টৰ কাৰণে যদি এপ্লাই কৰিবলৈ যাওঁ তেতিয়াহ'লে তিনিখন এপ্লিকেশন লাগিব তিনটা পোষ্টৰ কাৰণে যেহেতু নোৱাৰা দুটা কাৰণেই পাৰিবা ইয়াত যেহেতু নাৰ্ছৰ আছে গতিকে ফিমেল সকলে এটা পোষ্টৰ বাবেই পাৰিব দা লাষ্ট ডেট to submit the application is 28/9/2022 অৰ্থাৎ 28/9/2022 চনৰ আগত গৈ এপ্লিকেশনখন পাব লাগিব মানে লাষ্ট সাবমিট কৰাৰ লাষ্ট ডেট 28 তাৰিখৰ ভিতৰত তোমালোকে এপ্লিকেশন সাবমিট কৰিব লাগিব এইটো হল অফিচিয়েল এড্ৰেছ তোমালোকে ভালকে চাই লোৱা দা ফ্ল্যাগ অফিচাৰ কমান্ডিং ইন চিফ হেডকোৱাৰ্টাৰ্ছ ওয়েষ্টাৰ্ণ নভেল কমান্ড বেলাৰ্ট ষ্টেট নিয়েৰ টাইগাৰ গেট মুম্বাই 400001 গতিকে এইটো এড্ৰেছত তোমালোকে এপ্লিকেশনখন পঠাব লাগিব গতিকে এইখিনিয়ে হ'ল প্ৰসেছ যদি কোনোবাই এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছা তেতিয়াহ'লে সোনকালে কৰিবা যেহেতু বাই পোষ্টৰ দ্বাৰা কৰা হয় এতিয়া নেক্সট ইণ্ডিয়ান নেভিতে আৰু কিছুমান এপ্ৰেন্টিছৰ পোষ্ট ওলাইছে সেই সম্পৰ্কে তোমালোকে চাই লোৱা তোমালোকে এই পোষ্টবোৰৰ বাবেও আবেদন কৰিব পাৰিবা ইণ্ডিয়ান নেভি ৰিক্ৰুইটমেণ্ট 2022 এপ্ৰেন্টিছ পোষ্ট 230 ভেকেন্সিজ 230টা ভেকেন্সি আছে এপ্ৰেন্টিছৰ গতিকে এই এপ্ৰেন্টিছৰ 230টা ভেকেন্সিৰ বাবে তোমালোকে কেনেকৈ এপ্লাই কৰিবা সেই সম্পৰ্কত চাই লোৱা নেম অফ পোষ্ট চোৱা এপ্ৰেন্টিছ পোষ্ট ডেট 9/9/2022 অৰ্থাৎ 9/9/2022 এই পদসমূহৰ বাবে আবেদন গ্ৰহণ কৰাৰ কথা ঘোষণা কৰা হৈছে নাম্বাৰ অফ ভেকেন্সিজ চোৱা 230 প্লেচ হ'ল এক্ৰছ ইণ্ডিয়াৰ ভিতৰতে যেহেতু এপইণ্টমেণ্ট হ'ব নেক্সট হ'ল ইম্পৰ্টেণ্ট ডেটছ ফৰ ইণ্ডিয়ান নেভি ৰিক্ৰুইটমেণ্ট 2022 এপ্ৰেন্টিছ পোষ্টবিলাকৰ বাবে তোমালোকৰ ডেটবিলাক কি চোৱা ষ্টাৰ্ট ডেট টু সাবমিট এপ্লিকেশন আৰম্ভ হৈছে 10/9/2022 পৰা লাষ্ট ডেট হ'ল 23/9/2022 এই স্কেলটো চোৱা যেহেতু এইবিলাক এপ্ৰেন্টিছৰ পোষ্ট হয় গতিকে ক্যান্ডিডেটছ উইল ৰিচিভ দ্য ষ্টাইফেণ্ড এণ্ড আদাৰ এলাউন্সেছ এজ পাৰ দ্য গভৰ্ণমেণ্ট ৰুল চৰকাৰী যিটো ৰুল আছে সেই অনুপাতে এপ্ৰেন্টিছবিলাকক যিটো ধৰণে পইচা দিয়া হয় তেনেকৈ দিব ষ্টাইফেণ্ড দিব আৰু অন্যান্য কিছুমান কিন্তু সা সুবিধা ইয়াত দিয়া হ'ব
এজ লিমিট চোৱা কেণ্ডিডেটছ কেন চেক দ্য এজ লিমিট বিল' 21 years অৰ্থাৎ 21 বছৰৰ ভিতৰত যদি তোমালোকৰ বয়স হয় তেতিয়াহ'লে তোমালোকে পদবোৰৰ বাবে এপ্লাই কৰিব পাৰা এডুকেশ্যনেল কোৱালিফিকেশ্যনটো চাই লোৱা 10th standard with 50 marks and ITI in the relevant trade with 65% marks অৰ্থাৎ দশম শ্ৰেণী উত্তীৰ্ণ হ'লেই হ'ব কিন্তু দশম শ্ৰেণীত পাৰ্চেণ্টেজ 50%ৰ ওপৰত হ'বই লাগিব বা 50% হ'লেও হ'ব আৰু ITI চাৰ্টিফিকেট লাগিব ITI চাৰ্টিফিকেট 65% মাৰ্কছ থাকিব লাগিব ITI চাৰ্টিফিকেট লওঁতে সিলেকশ্যন প্ৰচেছ হোৱা ৰিটেন এক্সাম এণ্ড ইণ্টাৰভিউ ৰিটেন এক্সাম এটা হ'ব ইণ্টাৰভিউ হ'ব এপ্লিকেশ্যন ফিজ হৈছে নো এপ্লিকেশ্যন ফিজ এই এপ্ৰেণ্টিছৰ পোষ্টবিলাকৰ বাবেও কোনো ধৰণৰ আবেদনৰ ফিজ নাই এই পোষ্টবিলাকৰ বাবে এতিয়া তোমালোকে কেনেকৈ এপ্লাই কৰিবা কেণ্ডিডেটছ কেন ডাউনলোড দ্য application by visiting the official website www.joinindiannavy.gov.in অৰ্থাৎ তোমালোকে এই পদবিলাকৰ বাবেও ইণ্ডিয়ান নেভিৰ যিটো ৱেবছাইট সেই ৱেবছাইটত যাব লাগিব তাত গৈ তোমালোকে ফৰ্মখন ডাউনলোড কৰিব পাৰিবা তাৰপিছত ফিল আপ দ্য ডিটেইলছ ইন এপ্লিকেশ্যন ফৰ্ম আগৰ সৈতে গোটেই প্ৰচেছটো একেই হয় তাৰপিছত যিখিনি ৰিকুৱাৰ্ড ডকুমেণ্টছ থাকে সেইখিনি তোমালোকে এটাচ কৰিব লাগিব তাৰপিছতে জেনেৰেল পোষ্টত পঠাব লাগিব চেণ্ড দ্য এপ্লিকেশ্যন থ্ৰু জেনেৰেল পোষ্ট অনলি এই কথাটো মন কৰিবা আগৰ পোষ্টখিনিৰ বাবে আমি দেখিছিলোঁ যে ৰেজিষ্টাৰ্ড কৰি পঠিয়াব লাগিব নহ'লে স্পীড পোষ্টত পঠাব লাগিব কিন্তু তাৰ বাবে জেনেৰেল পোষ্টত পঠিয়ালেই হ'ল মানে স্পীড পোষ্টটো কৰিব নালাগে ৰেজিষ্টাৰো কৰিব নালাগে আৰু এপ্লিকেশ্যনখন পঠোৱাৰ যিটো এনভেলপ থাকিব তাৰ ওপৰত তোমালোকে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ এপ্ৰেণ্টিছ সেইটো লিখি দিব লাগিব ঠিক আছে এড্ৰেছটো তোমালোকে আকৌ লৈ লোৱা এড্ৰেছটো এইটো আগৰ এড্ৰেছটোৱে নহয় কিন্তু এইটো বেলেগ হয় এইটো এড্ৰেছত পঠিয়াব লাগিব এপ্ৰেণ্টিছ পোষ্টৰ কাৰণে এডমিৰেল ছুপাৰিণ্টেণ্ডেণ্ট ফৰ অফিচ এপ্ৰেণ্টিছেছ ট্ৰেইনিং স্কুল ফেলশ্বিপ ৰিপেয়াৰ ৱাৰ্ড নেভেল বেছ কোচি 682004 এইটো এড্ৰেছত তোমালোকে পঠিয়াব লাগিব যিসকলে নৌসেনা বিভাগত চাকৰি কৰিম বুলি মনত আশা পুহি ৰাখিছা তেওঁলোকে এই পদসমূহৰ বাবে অতি সোনকালে আবেদন কৰিব পাৰিবা সবিশেষ তথ্যখিনি চাবৰ বাবে তোমালোকে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত চাব পাৰিবা আজিলৈ ইমানেই ধন্যবাদ